কেতিয়া বা গায়, কেতিয়া বা নাচে, নাচ গান শিকাৰ এয়া কোনো আনুষ্ঠানিক প্ৰশিক্ষণ নহয়, এয়া শিক্ষকৰ প্ৰশিক্ষণহে। কণ কণ ছাত্ৰ ছাত্ৰীয়ে আনন্দ পোৱাকৈ, বুজি পোৱাকৈ কেনেকৈ শিকাব পাৰি তাৰে কৌশল এয়া। কোনো প্ৰশিক্ষক নহয়, এগৰাকী শিক্ষকৰ এয়া নিজা মডেল। ধুবুৰী জিলাৰ দক্ষিণ শালমৰা শিক্ষাখণ্ডৰ অন্তৰ্গত ফকীৰগঞ্জৰ আমবাৰী শিশু কল্যাণ এল পি স্কুলৰ সহকাৰী শিক্ষক ৰতনলাল সাহাই আন শিক্ষকক শিকাইছে এই কৌশল। এনেদৰে বিদ্যালয়ত শিক্ষাদান কৰিলে ড্ৰপ আউট ছাত্ৰ ছাত্ৰী আকৌ বিদ্যালয়মুখী হয়, বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ উপস্থিতিৰ সংখ্যা বাঢ়ে, এই বিশ্বাস ৰতনলাল সাহা। ক্ৰিয়াকলাপ আছে অভিনয়ৰ মাজেৰে, অংগী ভংগীৰ মাধ্যমে, ওলোমা গীতৰ মাধ্যমে যিবিলাক আছে, আমাৰ কিতাপত যিবিলাক দি আছে, সকলোৱে আনন্দ হৈ যদি কৰা যায় তেনেহ'লে আমাৰ স্কুলখন কোনো সময়ত ড্ৰপ আউট নহ'ব, আমাৰ স্কুলত 100% ছাত্ৰ ছাত্ৰী উপস্থিত থাকিব বুলি মোৰ বিশ্বাস। আৰু আমাৰ স্কুলত আপোনালোকে চাইছে যে কিমান ধুনীয়াকৈ ছাত্ৰ ছাত্ৰীসকলে স্কুলত আহি আছে। কামৰ হাতৰ পৰা শহীদুল হকৰ ৰিপৰ্ট, News 18, অসম নৰ্থইষ্ট। স্কুল লৈ যাবা।